আজি ৰান্ধু বলক দহি কচু অকণমান বেলেগ ধৰণে আপোনালকে যদি মই ৰন্ধাৰ দৰে দহি কচু ৰান্ধি পোৱা নাই এবাৰ ৰান্ধিব পাৰিব বহুত বেছি ভাল হয় খাবলে সেই কাৰণে আজি আপোনালোকৰ আগত শেয়ার কৰিলোঁ তেনতে হলে বলক শুন বেছি দেই নকৈ আজি মোৰ ভিডিওটোৰ মাজলে আগবাহু কেনে ধৰণেনো মই আজি দহি কচুৰ তৰকাৰীখন অলপমান বেলেগ ধৰণে ৰান্ধিলোঁ তাকে আপোনালোকৰ আগত শেয়ার কৰোঁ নমস্কার বন্ধু বান্ধবী সকল মই পিংকি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ চেনেলৰ নতুনটা ভিডিঅৰ মাজলে আশা কৰো আপোনালোক বহুত বেছি ভালে আছে ভিডিঅটো আৰম্ভণিতে আপোনালোকে দেখিলে মই আজি ৰান্ধিম বুলি ভাবিছো দহি কচু তৰকাৰী অকণমান বেলেগ ধৰণে আপোনালোকে যদি মোৰ পদ্ধতিৰে দহি কচু ৰান্ধি পোৱা নাই এবাৰ ৰান্ধিব পাৰিব বহুত বেছি ভাল হয় সেইকাৰণে আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ দহি কচু ৰান্ধিবৰ বাবে বুট দৰকাৰ হ'ব সেইকাৰণে মই প্ৰথমতে বুট অলপমান তিয়াই থৈছিলোঁ এই সৰু বাতিটো এবাতি তিয়াই থৈছিলোঁ আৰু এতিয়া মই এইখিনি সিজাই ল'ম মানে বুটখিনি যদি সিজাই লোৱা হয় দহি কচুত ব্যৱহাৰ কৰিবলৈ ভাল হয় সেইকাৰণে মই বুটখিনি সিজাই ল'লোঁ এতিয়া বুটখিনি সিজিবলৈ দি পেলাই মই যাওঁ বাৰীলৈ দহি কচু আনিবৰ কাৰণে আপোনালোকে বাৰু দহি কচু খাই কেনেকুৱা পায় জনাবচোন এই শাক পাচলিৰ দাম হোৱাৰ সময়ত দহি কচু বা ঘৰৰ অমিতাকেইটাইহে আমাক লগ দিয়ে নহয়নে বাৰু আৰু পাচলি নাথাকিলেও আমি বাৰীলৈ গৈ পেলাই এনেধৰণে দহি কচু বা অমিতা আনি পেলাই খুব সুন্দৰকৈ তৰকাৰী এখন বনাই পেলাই দাইল নোহোৱাকৈও খাব পাৰি মানে ইমান বেছি ভাল হয় মই আজি সেই তৰকাৰীখন মই যেনেধৰণে ৰান্ধো সেই তৰকাৰীখন আপোনালোকৰ আগত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ যদি ৰন্ধা নাই এবাৰ ৰান্ধিব পাৰিব আমাৰ বাৰীত দুইবিধ দহি কচুৱে আছে এবিধ ক'লা দহি কচু যাক নীল কচু বুলিও কোৱা হয় বহুত ঠাইত আৰু বগা দহি কচু বিধো আছে মানে দুইবিধ মই লৈছোঁ ক'লা দহি কচুও লৈছোঁ আৰু ইবিধ দহি কচুও লৈছোঁ দুইবিধ যদি মিক্স কৰি খোৱা হয় তেতিয়া ভাল হয় আৰু দহি কচু মানুহৰ স্বাস্থ্যৰ কাৰণে বহুত বেছি ভাল আপোনালোকে সকলোৱে জানে মই নক'লেও হ'ব আৰু দহি কচু আমি প্ৰায়ে খাই থাকিব লাগে অৱশ্যে আমাৰ ঘৰত প্ৰায়ে খাই থকা হয় মই প্ৰায়ে বনাই থাকোঁ বাৰু আৰু আমাৰ ঘৰত দহি কচু বহুত বেছি পৰিমাণেই আছে মানে সেয়ে প্ৰায় বনাই থকা হয় আৰু মই কেনেধৰণে বনাওঁ মানে সেয়েহে আপোনালোকৰ আগত শ্বেয়াৰ কৰিব খুজিলোঁ অৱশ্যে দহি কচুৰ পাতখিনিও পেলাই দিয়া নহয় মই অৱশ্যে এটা ভিডিঅ'ত দেখুওৱা হৈছিলে দহি কচু পাতৰ চাটনি আৰু দহি কচু পাতৰ পকৰিও খাব পাৰি অৱশ্যে আজি মোৰ সময় একেবাৰে নাটনি সেইকাৰণে আপোনালোকক মই এটা ৰেচিপিহে শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ যদি আপোনালোকক দৰকাৰ হয় দহি কচু পাতৰ চাটনি বা পকৰি আপোনালোকে মোক কমেণ্ট কৰিব তেতিয়া মই আপোনালোকক শ্বেয়াৰ কৰিব পাৰিম ভিডিঅ'ৰ জৰিয়তে এফালে মই দহি কচুখিনি এয়া চুচি লৈছোঁ প্ৰথমতে আৰু দহি কচু আমি প্ৰায়ে খাই থকা হয় একেধৰণে আৰু কেতিয়াবা বেলেগ ধৰণেও খাবলৈ মন যায় চাবচোন আৰু মই আজি অকণমান বেলেগ ধৰণে বনাইছোঁ আৰু আপোনালোকে টেষ্টটো অকণমান বেলেগ পাব যদিহে এনেধৰণে ৰান্ধি খায় সেইকাৰণে আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ আচলতে এইফালে দহি কচুখিনি বাকলিখিনি চুচি পেলাই মই এতিয়া ধুই আনিলোঁ খুব ধুনীয়াকৈ সেইখিনি আপোনালোকক নেদেখালোঁ এতিয়া ধোৱাৰ পাছত এতিয়া মই দহি কচুখিনি কাটি লৈছোঁ মই কেনেধৰণে কাটিছোঁ চাওক চাই পিচ কৰিছোঁ আৰু দীঘলীয়া দীঘলীয়াকৈ মই যেনেধৰণে তৰকাৰীখন বনাম সেই তৰকাৰীখনত এনেধৰণে যদি কটা হয় তেতিয়াহ'লে তৰকাৰীখন দেখিবলৈও ভাল হয় আৰু লগতে খাবলৈও বেছি ভাল হয় সৰু সৰুকৈ মানে কাটিলে কি হয় দহি কচুখিনি একেবাৰে নাইকিয়া হৈ যায় যেতিয়া ভাজিম মানে তেতিয়া নাইকিয়া হৈ যায় সেইকাৰণে দহি কচু চাবচোন অকণমান অকণমান যদি থাকে তেতিয়া দাঁতত লাগিলেও ভাল লাগে আৰু খাবলৈও ভাল লাগে সেইকাৰণে মই দীঘলীয়া দীঘলীয়াকৈ কাটিছোঁ আপোনালোকে অৱশ্যে যদিহে দীঘলীয়াকৈ বেয়া পায় তেতিয়াহ'লে সৰু সৰুকৈও কাটিব পাৰে সেইটো আপোনালোকৰ ওপৰত কথা মই এনেধৰণে কাটোঁ আৰু এয়া চাওক সকলোখিনি কটা হৈ গ'ল এটা আলুও দিছোঁ আৰু লগতে বুটখিনিও খুব ধুনীয়াকৈ সিজি গ'ল হাতেৰে পেষ্ট কৰি দিছোঁ দেখিছেনে খুব ধুনীয়াকৈ ভাগি গৈছে এনেকুৱা পৰ্যায়তে বুটখিনি সিজিলে মানে দহি কচুৰ তৰকাৰীখনত দিবলৈ ভাল হয় আৰু এতিয়া মই আহক দহি কচুৰ যিটো মছলা দিম সেই মছলাটো মই প্ৰথমতে ঠিক কৰি লওঁ আৰু এই মছলাটোৱে আচলতে দহি কচু তৰকাৰীখন অকণমান বেলেগ ধৰণৰ কৰি পেলায় সেয়ে মই আপোনালোকৰ আগত এই মছলাটো শ্বেয়াৰ কৰিম প্ৰত্যেকটো মছলা চাই যাব আপোনালোকে প্ৰত্যেকটো মছলা দি যাব মানে ভাল হ'ব মই প্ৰথমতে
বিলাহি দুটা লৈছো মিডিয়াম সাইজৰ বহুত ডাঙৰ বিলাহি নালাগে বাৰু মিডিয়াম সাইজৰ বিলাহি দুটা লৈছো যদি আপোনালোকে বোলে হৰহিয়াকে বনাইছে তেতিয়া হলে আপোনালোকে বিলাহিটো জোখমতে দি লব আৰু এয়া মই টুকুৰা টুকুৰে কাটি লৈছো মিক্সিত মাৰি লবৰ কাৰণে আৰু এতিয়া মই ডাঙৰ সাইজৰ পিয়াজ এফাল লৈছো এটা নাই লোৱা এফাল লৈছো আৰু যদি পিয়াজটো পিছি দিয়া হয় দহি কচু তৰকাৰীখন অকণমান মিঠা মিঠা ভাবটাহে খুব বেছি ভাল লাগে আৰু ইয়াতে মই আদা দি দিছো আৰু নহৰু দি দিছো আৰু লগতে দি দিছো তিনিটামান চাৰিটামান কেঁচা জলকীয়া পকা জলকীয়া আৰু কেইটামান মই তিয়াই থৈছিলোঁ সৰিয়হ সৰিয়হ মই দুচামুচমানহে তিয়াই থৈছিলোঁ আৰু লগতে দিছোঁ এচামুচ গোটা জিৰা আৰু এচামুচ দিছোঁ গোটা ধনিয়া আৰু লগতে ডালচেনি আৰু লং সেই তেনেকৈ ইলাচি দি পেলাই পিচি আনিলোঁ এয়া মই জুইকুৰা পূৰা জ্বলি আছে মই প্ৰথমতে কেৰাহীখন পাতি লৈছোঁ কেৰাহীখন গৰম হয় মানে মই আপোনালোকক বাৰু মছলাটো দেখাম কিমান মিহিকৈ পিচিছোঁ বহুত বেছি মিহিকৈও নালাগে বাৰু কাৰণ মছলাটোতো ভাজিবই লাগিব ভাজিলেতো খুব ধুনীয়াকৈ গলিয়ে যাব নহয় জানো বহুত বেছি মিহিও কৰিব নালাগে এয়া চাওক বহুত বেছি মিহিও কৰা নাই দেখিছেনে মই পানী অকণমান ব্যৱহাৰ কৰিছোঁ বহুত বেছি পানী ব্যৱহাৰ কৰা নাই মছলা পিছতে আৰু কেৰাহীখন গৰম হৈ গ'লে মই ইয়াত তেল ব্যৱহাৰ কৰিছোঁ দুখিলা তেজপাত দি দিছোঁ আৰু মই এটা মিডিয়াম চাইজৰ পিঁয়াজ দি দিছোঁ আৰু এই চব্জিখনত পিঁয়াজ যদি অকণমান বেছি দিয়া হয় তেতিয়াহ'লে বহুত বেছি ভাল হয় খাবলৈ সেইকাৰণে আপোনালোকে পিঁয়াজটো স্কিপ নকৰিব পিঁয়াজটো দিব এয়া মই পিঁয়াজখিনি লৰাই পেলাই পকাই ল'লোঁ তাৰপিছত এতিয়া মই যিটো মছলা পেষ্ট কৰি আনিছিলোঁ সেই মছলাটো দি দিছোঁ আপোনালোকে নিশ্চয় ধৰিব পাৰিছে মই মছলা বুলি কৈছোঁ মছলা মানে মই গুড়া মছলা একো ব্যৱহাৰ কৰা নাই মই মাত্ৰ গোটা জিৰা আৰু গোটা ধনিয়াহে ব্যৱহাৰ কৰিছোঁ ইয়াত সেইটো মছলা এই গৰমত এনেধৰণে খালেও কোনো ধৰণৰ স্বাস্থ্যৰ ক্ষতি নকৰে আৰু ইয়াত মই জোখমতে নিমখ হালধি দিছোঁ অকণমান মই কাশ্মীৰ ৰেড চিলি দি দিছোঁ বহুতে কয় ৰেড চিলিটো দিয়া পৰিমাণ বেছি হৈছে আচলতে এইটো কাশ্মীৰ ৰেড চিলিটো ৰঙৰ কাৰণেহে দিয়া হয় কোনো জ্বলা নহয় সেইকাৰণে এইটো কোনো স্বাস্থ্যৰ ক্ষতি নহয় এতিয়া মছলাখিনিৰ পৰা তেল খুব ধুনীয়াকৈ ওলাই গ'ল ভাজি ভাজি আৰু ইয়াতে মই এতিয়া দি দিছোঁ সিজোৱা বুটখিনি বুটখিনি দিয়াৰ পিছত 5 মিনিটমান সময় এই মছলাখিনিৰ লগত বুটখিনি ভাজিব তাৰপিছতহে আপোনালোকে দহি কচুখিনি ব্যৱহাৰ কৰিব আৰু এই তৰকাৰীখন আপোনালোকে যদি আজিলৈকে ৰন্ধা নাই এবাৰ ৰান্ধি খাবচোন বহুত বেছি ভাল হয় আৰু যদি ৰান্ধে তেতিয়াহ'লে মোক কিন্তু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কেনেকুৱা পালে এতিয়া মই দহি কচুখিনি দি দিলোঁ আৰু দহি কচুখিনি দিয়াৰ পাছত খুব ধুনীয়াকৈ লৰাই ল'ম মছলা আৰু দহি কচু খুব ধুনীয়াকৈ লাগ খাই যাবলৈ আৰু ইয়াতে মই অকণমান পানী দি পেলাই সিজিবলৈ দিম দহি কচু আৰু মছলাখিনি খুব ধুনীয়াকৈ মিলি গ'ল আৰু এতিয়া মই ইয়াতে পানী ব্যৱহাৰ কৰিছোঁ গৰম পানী ব্যৱহাৰ কৰিছোঁ আপোনালোকে কিন্তু ইয়াত ঠাণ্ডা পানী ব্যৱহাৰ নকৰিব তৰকাৰী যেনেকুৱা তৰকাৰীয়ে নহওক ঠাণ্ডা পানী ব্যৱহাৰ কৰিলে কিবা খাবলৈ সেইয়া হয় এতিয়া মই সিজিবলৈ দিছোঁ কমেও 10 মিনিটমানৰ কাৰণে এইফালে খুব ধুনীয়াকৈ সিজি গৈছে আৰু আপোনালোকে দেখিব খুব ধুনীয়াকৈ সিজি গৈছে আৰু লগতে কালাৰো ধুনীয়া হৈছে আৰু যেনেধৰণে দেখিবলৈ ভাল হয় নহয় আৰু খাবলৈও খুব ধুনীয়া হয় টেষ্টি হয় এয়া চব খুব ধুনীয়াকৈ সিজি গ'ল আৰু দহি কচুখিনি খুব ধুনীয়াকৈ একদম কমি যোৱা দি গৈছে দেখিছেনে এনেধৰণে হ'লে মানে গম পাই যাব খুব ধুনীয়াকৈ সিজি গৈছে আৰু আপোনালোকে সকলোৱে জানেই আৰু শেষত মই অকণমান গৰম মছলা দিছোঁ আৰু লগতে এচামুচ মই ঘিউ ব্যৱহাৰ কৰিছোঁ দহি কচুৰ তৰকাৰীখনত বাৰু ঘিউ ব্যৱহাৰ কৰি খাইছেনে জনাবচোন যদিহে নাই খোৱা একেবাৰে শেষত আপোনালোকে ঘিউ এচামুচ ব্যৱহাৰ কৰি চাব বহুত বেছি ভাল হয় ইয়াৰ সোৱাদটোৱে একেবাৰে বেলেগ কৰি দিয়ে এয়া আমাৰ দহি কচুৰ তৰকাৰী ৰেডি হৈ গ'ল এই তৰকাৰীখন ৰান্ধিলে বাৰু আপোনালোকক বাৰু দাইলৰ প্ৰয়োজন হ'বনে কেতিয়াও নহ'ব আপোনালোকে এবাৰ ট্ৰাই কৰি চাব আৰু এতিয়া মই অলপমান প্লেটতে লৈ লৈছোঁ আপোনালোকক খাই দেখাবৰ কাৰণে বহুতে আকৌ কয় নহয় আপুনি ৰান্ধিলেহে খাই নেদেখালে সেইকাৰণে মই আপোনালোকক অকণমান খায়ো দেখাই দিছোঁ আজি বাৰু আপোনালোকে দহি কচু তৰকাৰীখন কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বেছি ধন্যবাদ জনালোঁ